এতিয়া খানা খাওক গানাও নাও আছে নাচিবও লাগিব বুঝি পাইছ নাই আপোনালোকে এটা কাম কৰক আপোনালোকৰ চাকৰিটো হৈ যাব ঘৰত এটা খবৰ দি দিও বুঝিছ তোৰ অতনু হেনো বৰ ডাঙৰ মানুহ চাকৰি খাই দিব পৰা মানুহ অফিচত থাকোঁতে যেনেকে তেনেকে যে সে লগ কৰিব নোৱাৰে কি ইমান ডাঙৰ চাকৰি কৰে দুখৰ নহয় বুজিছা সুখৰ পৰিৱেশ হ'ব ইমান সহজ সৰল মানুহালৰ আশা দুখত পৰিসমাপ্তি ঘটিব নোৱাৰে অ' পুলিচ কাৰণে মই কিন্তু আপোনাক বেয়া পাইছোঁ আপুনি মোক কম খন ঠগন দিলে নে এই মই তোক কি ঠগন দিলোঁ আই ৱা কেলে আপুনি মালটো অকলে খাই নিদিলে মই চকী টকীবোৰ ভাল কৰি আপোনাৰ দুৱাৰত ইমান টুকৰ মাৰিছোঁ ইমান টুকৰ মাৰিছোঁ তথাপিও আপুনি খুলি নিদিলে পায় মা কচম তই কি মোক মদাহী বুলি ভাবছে নেকি এই কলিতা পুলিচ নট মদাহী চিভিল মেন এই ৰাতিপুৱাই পুৱাই আহি মোক মাথাটি গৰম কৰি দিবা আছে ৱা কিহ মোৰ গম বটলটোৰ কথা ভাবি ভাবি মই গোটেই ৰাতি শুবই পোৱা নাই পাই তেৰি তই কথাটো বুজা নাইকিয়া মই ৰাতি মালটো খোৱা নাইতো মোৰ ইমান ঘুমটি আছিল নহয় অ' ঘুমটি জ্বালাতে মই অ' বাথৰুমৰ দৰ্জা বুলি বাহিৰৰ দৰ্জাখনে খুলি থৈছোঁ তেনেহ'লে কাই দেউ বটলটো আকৌ কি হ'ল তেৰি তই বটলটোত কিয় লাগি আছা এই ৰাতিপুৱাই পুৱাই তোক বটল কিয় লাগে মই ক'ৰবাত থৈছোঁ বিচাৰি পোৱা নাই এই বৰে পুৱাই পুৱাই তাৰ বেলেগ চিন্তা নাই খকৰ মোনা মদাহী জানো নহয় অকলে মালটো খাই এতিয়া চালে বাৰে কোবাই আছে কিমান কষ্টৰে মিলাই মিলি বস্তুটো গোটাইছিলো ময়ো নেও বাপেকে বৰ্তা আৰু বৰমাহঁতক থৈ আহক তাৰপিছত এইটো বেটুপৰ হিচাপ মই উলিয়ামেই এক্সকিউজ মি অ' আপুনি ইয়াত যে মা দেউতাহঁত আছেনে গ'ল আছে আৰা তুমি কি ধৰণৰ পুতেকহে তোমাৰ মা দেউতাক মই যাব নিদিলোঁ তেখেতসকলেও নাযাওঁ বুলি থাকিলে আৰু সেই খঙতে তুমি গুচি আহিলা অ' আচ্ছা আপোনাক এক্সট্ৰা পইচা দিব লাগিব নেকি আৰা তুমি সব কথা পইচাৰে কিয় জোখাহে পইচাই কি সকলো সমস্যাৰ সমাধান কৰিব নেকি এইখন মহানগৰত মই মানুহৰ লগত সম্পৰ্ক কৰি এইটোৱেই বুজিছোঁ কোনো মানৱীয়তা নাই আৰু কোনো আন্তৰিকতাও নাই অৱস্থাই মোক ভাবিবলৈ বাধ্য কৰাইছে সেইকাৰণে এবাৰো মা দেউতালৈ মনত নপৰিল শুনক আজি চাৰিদিন ধৰি মই অফিচিয়েলি বানপানীৰ ক্ষয় ক্ষতি মানুহৰ সুবিধা অসুবিধা আৰু সাহায্যৰ বাবে ধেমাজি লখিমপুৰ আৰু মাজুলীৰ ফালে আছিলোঁ মই মা দেউতাহঁতৰ কথা চিন্তা কৰিছোঁ কিন্তু যোগাযোগৰ বাবে মই আহৰি পোৱা নাছিলোঁ আমাৰ ইয়াৰ দেউতাকো আহিছে তেখেতকো মই সময় দিব নোৱাৰিলোঁ তোমাৰ মাৰ গাটো হঠাতে বেয়া কৰিলে অৱশ্যে এতিয়া ভালে আছে কিন্তু দুমাহমান চিকিৎসা কৰাব লাগিব কি মোৰ মাৰ গা বেয়া মোকতো খবৰ দিব পাৰিলে হয় কেনেকৈ খবৰ দিম না এড্ৰেছ আছে না ফোন নাম্বাৰ আছে তেখেতসকল বোলে আজি যাবগৈ আহকচোন মোৰ কেবিনলৈ কেইখনমান জৰুৰী কাগজ মই ছাইন কৰি লওঁ তাৰপাছত আপোনাৰ লগত বহি মই ভালকৈ কথাটো পাতিম আহকচোন আহক ইয়াৰ অফিচটো বাৰু মই বুজি পালোঁ কিন্তু ইয়াৰ ঘৰটো ক'ত সেইটোহে জনা দৰকাৰ তেৰি দহটা বাজি গেলাক ইমান দেৰি হ'ল কাকতি দেৱে আৰু কিয় ৰখা গলাক আৰু বা বেগ আছেনে নাই ৰ'ব অ' বৰ্তা আৰু বেগ আছেনে এইকেইটাই বেগ অহ মানুহ দুটাহে অ' পাই যাওঁ দেই তুমি আমাৰ কাৰণে বৰ কষ্ট কৰিলা নাই যাবৰ সময়ত তোমাকনো আৰু কি দিম আশীৰ্বাদ কৰিছোঁ তোমাৰ যাতে মংগল হয় মংগলনো কি হ'ব আজিলৈকে একোটা হোৱাই নাই আছোঁ এনেকৈ থাকিম আৰু অ' খুৰা বিৰাট ভাল ল'ৰা চাকৰি নাই বিজনেছ কৰে বিজনেছত এক চবেই থগৈ ব্যৱসায় কৰিবলৈ মানুহ টেঙৰ হ'ব লাগিব আৰু যিকোনো পৰ্যায়লৈ নামিব পাৰিব লাগিব তথাপিও আশীৰ্বাদ কৰিছোঁ এই বুঢ়াৰ কথা কিজানি লাগেই মালিকে ৰ'বলৈ কৈছিল এইখন বাছ মিছ কৰিলে ৰাতিলৈ ৰ'ব লাগিব চিন্তা নকৰিব এক বজালৈকে গাড়ী থাকে আমাৰ এওঁহে বৰ কন্দা কটা কৰি আছে এই ছোৱালী উলিয়াই দিয়া সময়তো এনেকৈ নেকান্দে অ' খুৰা
মিছা কলি পাপ হব, দুখ আমারও লাগছে, দুখ করে কি লাভ, সময়ে কারো কানে রই নাথে নয়, এই প্রকৃতির নিয়ম। আও তই শাস্ত্রর কথাও জানো, এরা তই ঠিকই কইছ, কোনো কারো বাবে রই না থাকে, স্বামী ভাজ্যা পুত্র কন্যা ইষ্ট কুটুম্ব যিমানেই আপন নহোক সকলো এদিন অকলশরীয়া হয়ে পড়ে, তার বাবে দুঃখ করা নিরর্থক। কিহিনো কথাবোৰ কৈ আছে নহয়, কোনো অকলশরিয়া নহয়, কোনোবা যাব কোনোবাই লগ দিব। আপুনি আমার ভাড়া ঘরখনলৈকে চাওকচোন, আজি আপোনালোক ওলাই যাব, কালিলৈ বেলেগ এজন সোমাবহি, কেবল কোনোবাই ভাল লগাই থৈ যায় আৰু কোনোবাই বেয়া লগাই থৈ যায়। আমি এতিয়া ভাল লগালো নে বেয়া লগালো? আমি তোমালোকক কষ্টহে দিলো। নাই নাই, এই সময় কিমান হল, আমার দেরি নহবনে? এই তোর কন্দা কটা হলনে? এই গোটেইখন বোকা কৰি নেপেলাবি। আমুন, তুমি বেগকেইটা অলপ চাবা, মই কিবা গাড়ী বা অটো এখন লৈ আহোঁ। মই যাওঁ ৰ'ব। তুমি নালগে হা, আমি পুলিশত কাম করা মানুষ, ভাড়ার গাড়ির কারণে আমি গেলি আধা ভাড়াত পার যাও, বুঝছ না? আপনার অল্প রকম আহি গেছো, পুলিশ হওয়ার সুবিধা লৈছে, বড় ভাল মানুষ। ভাল ভাল। আমিহে আপোনালোকক একো দিব নোৱাৰিলো, তেনেকৈ নকবাচোন, তোমালোকে আমাক যিমান দিলা সেইধাৰ আমি জীৱনত খুজিব নোৱাৰিম। গম পালো তই কিমান ডাঙৰ অফিচাৰ, তই আমাৰ পৰা এইষাৰ কথা লুকুৱালি কিয়? ভাড়াঘৰ পাৱাৰ্ড বাই শক্তিশালী আৰু সুস্থ শৰীৰৰ বাবে আয়ুৰুইন নিউট্ৰিগ্ৰেইন, কো পাৱাৰ্ড বাই আনমোল বাটাৰ বেগ, অতিৰিক্ত মাখনেৰে ভৰপূৰ, আগবঢ়াইছে সুপাৰ ভেজমল 33 কেছ কালা, সুৰক্ষিত কালে মেৰে বাল ভেজমল নে কিয়া কামাল, আমুল দ্য টেষ্ট অফ ইণ্ডিয়া, বিমল পান মছলা, ভিভেল সো কিসমিস মেলেটেলো, অটল অটো, গুড নাইট ফাস্ট গার্ড, পড়াইছে ধ্যান হটানে ওয়ালে মচ্ছরো কো করে ফটক সে ফুর, নেরোলেক সুরক্ষা, চকি অর নথিং, ওয়াইল্ডস্টোন কোড, টিভিএস এক্সএল 100, আইডিয়া 4G, প্রেস্টিজ প্রেসার কুকার, এয়ারটেল, ইন্ডিয়াস ফার্স্ট ওপেন নেটওয়ার্ক, হিমালয় ময়শ্চারাইজিং অ্যালোভেরা ফেস ওয়াশ, বিগ বাজার, মুথুট ফাইন্যান্স, টিভিএস আপাচি আরটিআর, এভরিডে মশলা ফিউশন, সানফ্রেশ ডেয়ারি হোয়াইটনার, সাইকেল পিওর আগরবাতি আর নিহার জেসমিন। উঠক উঠক, মইনো কি ছাৰ, মই এনেকে ধৰি আছে কি ছাৰ, মানুহে দেখিলে কি কব, কৈ দিয়ক, উঠক, আপোনাক উঠক বুলি কৈছো নহয়, উঠিছো ছাৰ, অ ছাৰ, মই আপনাক নাজানি নিচিনি বহুত অপরাধ করলো, আপনি আমার বছরও বস বলে জনা হাতেন, আপনার কেনকে মই এনেকে দম নিদিল হাতেন স্যার। তার মানে আপনি অন্য মানুষক দম দিব, লোকাল ট্যাক্স লব? লম স্যার, ও নয় স্যার নলম, মানে লম নয় স্যার নলম, মানে লোকালিটি বলে ডিমান্ড না থাকলে আমার নিচিনা এই থলুয়াবিলাক ভগনিয়া হয়ে যাম নয় স্যার, সেইভাবে হে। ঠিকই, খালি লোকালিটির আইডিয়াটো অলপ বৃহত্তর করক, মানে বৃহত্তর বড় অসমখনক আপনাদের সামরি লোক, এই চিন্তাবোৰ অকল কথাৰ মাজত আবদ্ধ নাৰাখি কামে কাজে কৰিলে ভাল হ'ব। মই অকল আপোনাকে কথাটো কোৱা নাই, লোকেল টেক্স বিচৰা সকলোকে কৈছোঁ। হ'ব ছাৰ, আজিৰ পৰা এনেকুৱা কাম নকৰোঁ, চাকৰিটো আপোনালোকৰ চাকৰিটো মই দম দিয়াৰ কাৰণে যোৱা নাই, গৈছে আপোনালোকে অফিচ নোযোৱাৰ বাবেহে। মই ইয়ালৈ যিমান দিন আহিছোঁ আপোনাক আৰু বৰাক মই সদায় অফিচৰ টাইমত ৰাস্তাত দেখা পাওঁ, সেইবাবে মই আপোনাৰ অফিচাৰক কমপ্লেইন কৰিছিলোঁ। চৰকাৰে আপোনালোকক দৰমহা দিয়ে কাম কৰাৰ বিনিময়, এনে ওপৰতে এইবোৰ আপুনি কিয় হজম কৰে? আৰু চৰকাৰে যি দৰমহা দিছে সেয়া চৰকাৰৰ পইচা নহয় নহয়, সেইবোৰ আপোনাৰ মোৰ মানে ৰাইজৰ পইচা। মানে ছাৰ, ৰাইজৰ কামত ছ'চিয়েল ছাৰ্ভিচ। শুনক, নিষ্ঠাৰে আন্তৰিকতাৰে আপুনি আপোনাৰ দায়িত্ব পালন কৰক, ৰাইজৰ এটকা নোলোৱাকৈ আপুনি সেৱা কৰক, তাতকৈ আৰু ছ'চিয়েল ছাৰ্ভিচ কি লাগে? হ'ব যাওক, আগলৈ এনেকুৱা নকৰিব। বৰা বোলাজন ক'ত? আপোনাকে লগ পাবলৈ গৈছে। অ' ছাৰ, কিমান দিব লাগিব? কি
এই চাকরি ঘুরাই দিয়ার খরচ মানে আমার সারে কইছিলে কি হেরে এই অতনু দত্তই এতকাও নলয় আসলতে আপনালকৰ চাকৰিটো ঘুৰাই দিবই নালাগে ও স্যার মাফ কৰি উঠক উঠক কি কৰিছে একচুয়ালি আপোনাৰ গাত একো দুখ নাই সব বৰাৰ গাত দুখ গুটেই সিস্টেমটো এনেকুৱা হ'ব মই ফোন এটা কৰি দিম আপুনি যাওক বাপৰি শুনামতে এইজন 8 বজাতে অফিচলৈ আহে আৰু 10 বজাত ৰাতি গুচি যায় অফিচৰ পৰা ভাল বাছিলো দেই ৰক্ষা এইযোৰ লোৱা পিন্ধিবা আমি যেতিয়া আকৌ আহিম তেতিয়া পিন্ধি দেখুৱাব লাগিব আৰু আৰু এইকেইযোৰ অতনক দি দিবা কিন্তু বাইদেউ আপুনি এয়া কাপোৰ আপোনাৰ বোৱাৰীৰ কাৰণে কিনিছিল তেখেতক দিব আকৌ তুমি জানো মোৰ বোৱাৰী নহয় মানে ভাই বোৱাৰী আমিহে আপোনালোকক একো দিব নোৱাৰিলোঁ তেনেকৈ নক'বাচোন তোমালোকে আমাক যিমান দিলা সেইধাৰ আমি জীৱনত খুজিব নোৱাৰিম যাওঁ শুনিছাই নহয় বাহিৰে তেখেতে কেনেকৈ দপদপাই আছে শুনিছোঁ অৱশ্যে এখেত আহিলেহে আপোনালোক যাব পাৰিব ই কলিতাই বা গাড়ী পালে নে নাই এই ৰাতি হলে দিগদাৰ হ'ব আমাৰ আলিমূৰৰ পৰা অট' এখন লৈ গ'লে গুৱাহাটীলৈ অহাতকৈ বেছি দিব লাগে তাতে কি টেম্পাৰ সেই সময়ত সকলো একো একোজন ভগৱান হৈ যায় তাকে দেউতাও ক'ত গ'ল জানো দেউতা মা ক'ত মাৰ গা বেয়া বুলি মই গম নাপাওঁৱেই নহয় বেমাৰ নোৱাৰো কি সৰু সুৰা বেমাৰ আৰু আমাৰ নিচিনা মানুহে বেমাৰক কেয়াৰ কৰিলে চলিম কেনেকে আমি যাবলৈ ওলালোঁ এতিয়াৰ পৰা তোৰ আৰু একো অসুবিধা নহয় অৱশ্যে এইকেইদিন আমি তোক দিগদাৰ কৰাও নাই এই ল'ৰাটোৱে তোৰ মাৰক এইকেইদিন যেনেকৈহে শুশ্ৰূষা কৰিলে তই নোৱাৰিলিহেঁতেন মানুহৰ অভাৱ এতিয়াও হোৱা নাই দেখিছ থেংক ইউ অশেষ ধন্যবাদ আচলতে ধন্যবাদটো খুব কমেই হয় তুমি এবাৰ কালি অফিচত মোক লগ কৰিবাচোন অফিচত বাৰু মাৰক মা দেখাৰ লগা মালিক আহিলে আমি যামগৈ মাৰ মুখৰ আগলৈ যাবলৈ মোৰ সাহস নাই বিশ্বাস কৰ দেউতা মই এইকেইদিন ইয়াত নাছিলোঁ অফিচিয়েল ডিউটিত লক্ষীমপুৰ আৰু ধেমাজিৰ ফালে আছিলোঁ গম পালোঁ তই কিমান ডাঙৰ অফিচাৰ তই আমাৰ পৰা এইষাৰ কথা লুকুৱালি কিয় মাৰ আগত ক'বলৈ মোৰ সাহস নাই অ দেউতা তোক কৈছোঁ মই এটা বেলেগ ঘৰত থাকোঁ মোৰ পত্নী মানে তোৰ বোৱাৰী বহুত আধুনিকা পিন্ধন উৰণ আচাৰ ব্যৱহাৰত বহুত মডাৰ্ণ যিবোৰ দেখি হয়তো চাগে তই কেতিয়াও সহ্য কৰিব নোৱাৰিলিহেঁতেন সৰুৰে পৰা তাই তেনেকৈ ডাঙৰ হৈছে কেনেকৈ বাৰু মই তাইক কওঁ যে সলনি হওঁ বুলি অ' কথা তেনেহ'লে সেইটোহে নেকি এৰা তোৰ কথাটোও ভাবি চাবলগীয়া তই তোক আকৌ জোৰ কৰিব নোৱাৰ তথাপিও বোৱাৰী বুলিলে অসমীয়া সমাজৰ পৰম্পৰা ৰক্ষা কৰিব পৰা হ'ব লাগে সম্বন্ধ কৰোঁতেই ভাবি চাব লাগে অসমীয়া ছোৱালীয়ে যিমানেই যি নকৰক কিয় বোৱাৰী হোৱাৰ পিছত পৰম্পৰা ৰক্ষা কৰে বাইদেউ তুমি তোমাৰ পৰিবাৰক কৈছিলানে যে তোমাৰ মা দেউতা আহিছে ক'লে কিনো হ'ব ক'লে কিটো হ'ব এৰা ক'লে কি লাভ হ'ব বহুত লাভ হ'লহেঁতেন আমাৰ কষ্টবিলাক কমিলেহেঁতেন চোৱা কোন আহিছে যাক চাবলৈ আপোনাৰ চকু হেলে অধীৰ আগ্ৰহেৰে অপেক্ষা কৰিছিল এওঁ তুমি বোৱাৰী আপোনাৰ ল'ৰাই
যাক ভয় করে আপনার তার নিজের ঘরলে নিয়া নাছিলে এয়াই আধুনিক বোয়ারী। মো ক্ষমা করে দিও, আসলতে কথায় প্রতি অতনুক মই গাওলিয়া বলি হাহু, আর গাঁর ঘরখনের প্রতি মোর কিনা বেলেগ মনোভাব আছিল, আর আপনার ইয়ালে অহাতো মই বিচরা নাছিল। পাছে আজি যে হঠাতে সলনি হয়ে গুলা, আমি তো গাঁলিয়া হয়েই আছো। মো দেউতা আহিছিলে, দেউতা যেতিয়া এখেতর মুখৰ পৰা কথাখিনি শুনিলে লগে লগে ঘৰৰ পৰা গুচি গ'ল। আজিৰ পৰা আহিলে বোলে তেওঁ হেনো ভাড়া ঘৰত থাকিব নতুবা হোটেলত থাকিব। তেওঁ মোক বহুত গালি পাৰিলে, গতিকে এইখন ঘৰত থকাৰ অধিকাৰ তেওঁতকৈ অতনুৰ মাক দেউতাকৰ বেছি, কাৰণ পুতেকৰ ওপৰত প্ৰথম অধিকাৰ মাক দেউতাকৰ। তেওঁলোকেহে কষ্ট কৰি অতনুক এই পৰ্যায়লৈ পোৱাইছেহি, মোৰ হেনো অধিকাৰ পাছতহে। মোক ক্ষমা কৰি দিব এৰা, এওঁ দেউতাক বৰ ভাল মানুহ, অতি সৰল মানুহ, জীয়েকক বিপথে পৰিচালিত নকৰিলে। তেখেত এতিয়া ক'ত আছে? যোৱাৰ সময়ত এবাৰ লগ পাব পৰা হ'লে। যোৱা, মাৰা ভিতৰতে আছে, সেৱা এটা কৰাগৈ। যাক চাবলৈ আপোনাৰ চকু হেলে অধীৰ আগ্ৰহেৰে অপেক্ষা কৰিছিল, যাক চাব নাপায় আপুনি বেমাৰী হৈ গৈছিল, সেয়াই আপোনাৰ বোৱাৰী। মা, কি আইঅ, ইমান মৰম লগা বোৱাৰী, তুমি দেখোন অহা কথা নাছিলে, মাৰ ঘৰৰ পৰা কেতিয়া আহিলা মাজনী? এ সেইবোৰ পিছত হ'ব, এতিয়া যাওঁ বোল, আমাৰ দেৰি হ'ব। অঁ বল, অলৰেডি বহুত লেট হ'ল। তাৰমানে তোমাৰ ঘৰলৈ, আমাৰ ঘৰলৈ কথাবোৰ অলপ খোলা খুলিকৈ ক'ব নোৱাৰিলা নেকি? মা দেখাৰো তুমি মাতিব নোৱাৰিলানে? বলক দেউতা, বলক মা, আপোনাৰ ল'ৰাৰ ঘৰলৈ। এৰা যাওক, কিন্তু এটা কথা, ভৱিষ্যতে ইয়ালৈ আহিলে আপোনালোকে কিন্তু ল'ৰা বোৱাৰীৰ ঘৰত থাকিব নোৱাৰিব, মোৰ ভাড়া ঘৰত থাকিব লাগিব। বলা বল। থেংক ইউ ছ' মাচ দাদা, আপুনি মোক জীৱনত এনেকুৱা এটা সহায় কৰিলে যিটো মই কেতিয়াও পাহৰিব নোৱাৰোঁ। পাৰিলে আপুনি এবাৰ মুনক মোৰ ওচৰলৈ পঠিয়াব, মানে মোৰ অফিচলৈ, যদি কিবা এটা পাৰোঁ মই নিশ্চয় সহায় কৰিম। আহোঁ দাদা, যোৱা। এৰা, ইয়াকে কয় মধুৰেণ সমাপেৰত, নহ'লে মই গোটেই জীৱন অপৰাধী হৈ কটাব লগা হ'লহেঁতেন। ভাল হওক, সকলোৰে কুশল হওক। সর্বজন আমার অবসন ভাড়া ঘর কিছু কথা শুনা বিবরণ শক্তিশালী আৰু সুস্থ শৰীৰৰ বাবে আয়ুৰুইন নিউট্ৰিগ্ৰেইন কো পাৱাৰ্ড বাই আনমোল বাটাৰ বেগ, অতিৰিক্ত মাখনেৰে ভৰপূৰ, আগবঢ়ালে ছুপাৰ ভেজমল 33 কেচ কালা, সুৰক্ষিত কালে মেৰে বাল ভেজমল নে কিয়া কামাল, আমুল দ্য টেষ্ট অফ ইণ্ডিয়া, বিমল পান মচলা, ভিভেল সো কিসমিস মেলেটেলো, অটল অটো, গুড নাইট ফাস্ট গার্ড, কড়াই সে ধ্যান হটানে বালে মচ্ছরো কো করে ফটক সে ফুর, নেরোলেক সুরক্ষা, চকি অর নথিং, ওয়াইল্ড স্টোন কোট, টিভিএস এক্সেল 100, আইডিয়া 4G, প্রেস্টিজ প্রেসার কুকার, এয়ারটেল, ইন্ডিয়াস ফার্স্ট ওপেন নেটওয়ার্ক, হিমালয় ময়শ্চারাইজিং অ্যালোভেরা ফেস ওয়াশ, বিগ বাজার, মুথুট ফাইন্যান্স, টিভিএস আপাচি আরটিআর, এভরিডে মশলা ফিউশন, সানফ্রেশ ডেয়ারি হোয়াইটনার, সাইকেল পিওর আগরবাতি, আর নিহার জেসমিন।